স্বাগতম, মই দীক্ষিত শর্মা। আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিবলৈ আহিছোঁ। বিশ্বনাথত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ। বিশ্বনাথত আৰক্ষীৰ গুলীচালনা। চতিয়া আৰক্ষীয়ে অভিযান আৰু এই অভিযানত গুলীচালনা হৈছে। জাগিৰ আলী নামৰ এজন অভিযুক্তক আটক কৰিবলৈ গৈছিল আৰক্ষী, আৰু পলায়ন কৰাত শূন্যলৈ গুলী চলাই আৰক্ষীয়ে। অপহৰণৰ গোচৰত অভিযুক্ত আছিল জাগিৰ আলী। এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চলাইছিল জাগিৰে, এই অভিযোগ আহিছিল। কৰায়ত্ত কৰে আৰক্ষীয়ে জাগিৰক। কিছু দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, মন্তব্য আছে, দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইজন হ'ল জাগিৰ আলী, যাৰ বিৰুদ্ধে অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ।